জখলাবন্ধা আৰক্ষী আৰু কাজিৰঙা বন বিভাগৰ অভিযানত উদ্ধাৰ হ'ল এক গঁড় চোৰাং চিকাৰী। ডিমাপুৰলৈ খৰ্গ সৰবৰাহত জড়িত আছিল চোৰাং চিকাৰী বিদ্যা ৰংফাৰ। আৰু জখলাবন্ধা আৰক্ষীৰ অভিযানত উদ্ধাৰ হ'ল এটা গঁড়ৰ খৰ্গ। পূৰ্বে কেইবাটাও গঁড় হত্যাৰ লগত জড়িত আছিল চোৰাং চিকাৰী ৰংফাৰ। আৰু কাজিৰঙা বন বিভাগৰ সহযোগত দেওপানী গোবিন গাঁৱৰ পৰা আটক কৰিছে ধৃত চোৰাং চিকাৰীটোক। আৰু এই ধৃত চোৰাং চিকাৰী পূৰ্বে কেইবাটাও গঁড় হত্যাৰ লগত জড়িত আছিল। আৰু কাজিৰঙাৰ বন বিভাগৰ সহযোগত দেওপানী গোবিন গাঁৱৰ পৰা আটক কৰিছে ধৃত চোৰাং চিকাৰীটোক। জখলাবন্ধা আৰক্ষীৰ তৎপৰতাত আটক কৰা হৈছে চোৰাং চিকাৰীটো। আৰু আটকাধীন চোৰাং চিকাৰীটোৰ নাম বিদ্যা ৰংফাৰ। পূৰ্বে কেইবাটাও গঁড় হত্যাৰ লগত জড়িত আছিল বিদ্যা ৰংফাৰ। ডিমাপুৰলৈ খৰ্গ সৰবৰাহ কৰাত জড়িত থকাৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গঁড় হত্যাত চোৰাং চিকাৰক সহায় কৰি আহিছিল ধৃত বিদ্যা ৰংফাৰ নামৰ চোৰাং চিকাৰীটোৱে।